নমস্কাৰ প্ৰিয় বন্ধুসকল স্বাগতম জনাইছো আমাৰ অসমীয়া ইউটিউব চেনেল দা আসাম কৰ্ণাৰলৈ বন্ধুসকল আমি আমাৰ এইখন চেনেলত আলোচনা কৰি আহিছিলো দা ওয়াইল্ড লাইফ সেঞ্চুৰী ইন আসামৰ ওপৰত আৰু আজিৰ ভিডিঅ'খন হ'ব পাৰ্ট 3 বন্ধুসকল যেহেতু আমি আলোচনা কৰি আছো দা ওয়াইল্ড লাইফ ইন আসামৰ ওপৰত আমি আজি সেশনটো ষ্টাৰ্ট কৰাৰ আগতে এটা জানি থক বহুত গুৰুত্বপূৰ্ণ ইনফৰমেশন যেটো প্ৰায়বোৰ এক্সামতে আহি থকা দেখা যায় যে প্ৰায়বোৰ কম্পিটিটিভ এক্সামছত এটা কোৱেশ্চন আহে যে অসমৰ কোনখন ঠাই বাৰ্ডছৰ সুইসাইড পইণ্ট বুলি জনা যায় অসমৰ কোনখন প্লেস known as the suicide point for birds বুলি এটা কোৱেশ্চন আহে আৰু এনসাৰ হ'ব জাতিংগা দা সুইসাইড পইণ্ট ফৰ বাৰ্ডছ বুলি জনা যায় বন্ধুসকল আমি আমাৰ এইখন চেনেলত আলোচনা কৰিম বিভিন্ন ধৰণৰ জবছ ইনফৰমেশনৰ বিষয়ে লগতে আলোচনা কৰিম কম্পিটিটিভ এক্সামছবোৰত আহি থকা আসাম জিকেৰ ওপৰত লগতে ৰিজনিং নলেজৰ ওপৰত কম্পিউটাৰ নলেজৰ ওপৰত আৰু ইংলিছ নলেজৰ ওপৰত লগতে আমি ইনফৰমেশনবোৰ মনত ৰাখিবৰ কাৰণে চেষ্টা কৰিম দিবলৈ কিছুমান সৰুসুৰা টিপছ অথবা ট্ৰিক্স বন্ধুসকল যদি আপুনি আমাৰ চেনেলৰ ভিডিঅ'বোৰ চাই ভাল পাইছে অনুগ্ৰহ কৰি আমাৰ চেনেলখন সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে আমাৰ ভিডিঅ'ছবোৰ লাইক শেয়াৰ কমেন্ট আৰু বেল আইকনত প্ৰেছ কৰিবলৈ নাপাহৰিব বন্ধুসকল আমি আলোচনা কৰি আহিছিলো দা ওয়াইল্ড লাইফ সেঞ্চুৰী ইন আসাম অসমৰ অভয়াৰণ্যসমূহ আৰু আজি হল পাৰ্ট 3 আমি কৈ আহিছিলো যে দা ওয়াইল্ড লাইফ সেঞ্চুৰী ইন আসামৰ ওপৰত আহি থকা সম্ভাৱনাপূৰ্ণ কোৱেশ্চনছবোৰৰ ভিতৰত থাকে নম্বৰ 1 হাউ মেনি ওয়াইল্ড লাইফ সেঞ্চুৰী ইন আসাম আনসাৰ হ'ব 18 কেতিয়াবা আহে কোনবা এটা পাৰ্টিকুলাৰ ওয়াইল্ড লাইফ সেঞ্চুৰী এষ্টাব্লিশমেন্ট ইয়াৰৰ ওপৰত কেতিয়াবা আহে কোনবা এটা পাৰ্টিকুলাৰ ওয়াইল্ড লাইফ সেঞ্চুৰীৰ নাম দিয়া থাকে তাৰ লোকেশন অৰ্থাৎ কোনখন জিলাত অৱস্থিত হেতুৰ ওপৰত কেতিয়াবা আহে কোনবা এটা পাৰ্টিকুলাৰ ওয়াইল্ড লাইফ সেঞ্চুৰীৰ কিমান মাটিকালি অৰ্থাৎ কিমান এৰিয়া আছে তাৰ ওপৰত আৰু কেতিয়াবা আহে কোনবা এটা পাৰ্টিকুলাৰ ওয়াইল্ড লাইফ সেঞ্চুৰীৰ নাম দিয়া থাকিব আৰু সেই ওয়াইল্ড লাইফ সেঞ্চুৰী কিহৰ কাৰণে বিখ্যাত তাৰ ওপৰত বন্ধুসকল আজি আমি পাৰ্ট 3 আলোচনা কৰিম হেকৰ ছখন ওয়াইল্ড লাইফ সেঞ্চুৰীৰ বিষয়ে নম্বৰ 13 ত আছে বুঢ়া চাপৰি ওয়াইল্ড লাইফ সেঞ্চুৰী নম্বৰ 14 ত আছে দীপৰ বিল ওয়াইল্ড লাইফ সেঞ্চুৰী নম্বৰ 15 ত আছে দেহিং পাটকাই ওয়াইল্ড লাইফ সেঞ্চুৰী বন্ধুসকল ইয়াতে গুৰুত্বপূৰ্ণ আৰু এটা কথা আছে দেহিং পাটকাই ওয়াইল্ড লাইফ সেঞ্চুৰীক আৰু এটা নামেৰে জনা যায় দা এমাজন অফ দা ইষ্ট এটো বহুত ইম্পৰ্টেন্ট হয় নম্বৰ 16 ত আছে গৰম পানী ওয়াইল্ড লাইফ সেঞ্চুৰী নম্বৰ 17 ত আছে হলংপাৰা ওয়াইল্ড লাইফ সেঞ্চুৰী আৰু নম্বৰ 18 ত আছে পবিতৰা ওয়াইল্ড লাইফ সেঞ্চুৰী বন্ধুসকল আমি এটাটাকে সবকেটা টপিক ডিসকাস কৰিম প্ৰথমতে আহিছো আমি লোকেশন অৰ্থাৎ কোনখন ওয়াইল্ড লাইফ সেঞ্চুৰী কত অৱস্থিত তাৰ ওপৰত নম্বৰ 13 বুঢ়া চাপৰি ওয়াইল্ড লাইফ সেঞ্চুৰী হল শোণিতপুৰ জিলাত অৱস্থিত বন্ধুসকল এটো মনত ৰাখিবলৈ আমি দিছো এটা সৰু টিপছ বন্ধুসকল আমি সবে জানো যে 90sত দূৰদৰ্শন টিভিত এটা সিৰিয়েল আহিছিল যাৰ নাম আছিল সোণপৰী নহয় বহুত ফেমাস সিৰিয়েল আছে সোণপৰী আপুনি যদি সোণপৰী চাইছিলে তো সোণপৰীৰ নামটো আপুনি মনত ৰাখিব লাগে অথবা আপুনি যদি চোৱাও নাই সিৰিয়েলখন সোণপৰীৰ নামটো মনত ৰাখিব লাগে আপুনি যদি সোণপৰীৰ নামটো মনত ৰাখিব পাৰে সোণৰ পৰা আমি পাই যাম শোণিতপুৰ পৰীৰ পৰা পাম আমি বুঢ়া চাপৰি তো এনেকৈ আমি মনত ৰাখিম যে বুঢ়া চাপৰি ওয়াইল্ড লাইফ সেঞ্চুৰীখন শোণিতপুৰ জিলাত অৱস্থিত পিছৰখন ওয়াইল্ড লাইফ সেঞ্চুৰী হল দীপৰ বিল ওয়াইল্ড লাইফ সেঞ্চুৰী আৰু এইখন হল কামৰূপ মেট্ৰ' জিলাত অৱস্থিত বন্ধুসকল দীপৰ বিল ওয়াইল্ড লাইফ সেঞ্চুৰী ইমানে ফেমাস যে ইয়াৰ কাৰণে কোনো টিপছ অথবা ট্ৰিক্সৰ দৰকাৰ নাই আমি সবে জানো দীপৰ বিল গুৱাহাটীত অৱস্থিত গুৱাহাটী মানে কামৰূপ মেট্ৰ' পিছৰখন ওয়াইল্ড লাইফ সেঞ্চুৰী হল দেহিং পাটকাই ওয়াইল্ড লাইফ সেঞ্চুৰী আৰু এখন ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত অৱস্থিত বন্ধুসকল দেহিং পাটকাই ওয়াইল্ড লাইফ সেঞ্চুৰী যে ডিব্ৰুগড় আৰু তিনিচুকীয়াত অৱস্থিত এইটো মনত ৰাখিবলৈ আমি দেহিং পাটকাইৰ প্ৰথমটো লেটাৰ ডি লম দিহিঙৰ ডি ফৰ ডিব্ৰুগড় এণ্ড তিনিচুকীয়া জিলাত অৱস্থিত নম্বৰ 16 ত আছে গৰম পানী ওয়াইল্ড লাইফ সেঞ্চুৰী আৰু এইটো ওয়াইল্ড লাইফ সেঞ্চুৰী আছে কাৰ্বি আংলং ডিষ্ট্ৰিক্টত বন্ধুসকল এইটো মনত ৰাখিবলৈ দিছো আমি এটা সৰু টিপছ গৰম পানীৰ যদি আমি প্ৰথম তিনিটা লেটাৰ লওঁ আমি পাম গাৰ আৰু কাৰ্বি আংলঙৰ প্ৰথম তিনিটা লেটাৰ ললে আমি পাম কাৰ তো গাৰ ছদ্ম মিলাব পাৰো কাৰ লগত গাৰ কাৰ গৰম পানী কাৰ্বি আংলং এনেকৈ আমি মনত ৰাখিম নম্বৰ 17 ত আছে হলংপাৰা ওয়াইল্ড লাইফ সেঞ্চুৰী আৰু এইটো ওয়াইল্ড লাইফ সেঞ্চুৰী আছে যোৰহাট ডিষ্ট্ৰিক্টত বন্ধুসকল এইটো মনত ৰাখিবলৈ দিছো আমি এটা বহুত ফানি টিপছ
যাৰ কথা আপুনি অতি সহজে মনত ৰাখিব পাৰিব বন্ধুসকল আপুনি যদি যোৰহাটৰ প্ৰথম তিনিটা লেটাৰ চাই আপুনি কি পাব জ্বৰ আৰু হলংপাৰাৰ প্ৰথম তিনিটা লেটাৰ চালে আপুনি পাব হল আপুনি এনেকৈ মনত ৰাখিব জ্বৰ হল জ্বৰ এটা বেমাৰ হয় জ্বৰ হল জ্বৰৰ পৰা আমি পাই যাম যোৰহাট আৰু হলৰ পৰা পাই যাম হলংপাৰা প্ৰথম লাষ্টৰখন অৰ্থাৎ শেষৰখন ৱাইল্ড লাইফ চেঞ্চুৰী হ'ল পবিত্ৰ ৱাইল্ড লাইফ চেঞ্চুৰী বন্ধুসকল পবিত্ৰ মৰিগাঁও জিলাত অৱস্থিত আৰু এইটো মনত ৰাখিবলৈ কোনো টিপছৰ দৰকাৰ আছে বুলি মই নাভাবোঁ কাৰণ এইটো বহুত ফেমাছ হয় এতিয়া আহিছোঁ আমি এষ্টাব্লিছমেণ্ট ইয়াৰলৈ কোনটো ৱাইল্ড লাইফ চেঞ্চুৰী কিমান চনত এষ্টাব্লিছড হৈছে প্ৰথমতে চাম আমি বুঢ়া চাপৰি ৱাইল্ড লাইফ চেঞ্চুৰী 1995ত এষ্টাব্লিছড হৈছে দীপৰ বিল ৱাইল্ড লাইফ চেঞ্চুৰী যাক বাৰ্ড চেঞ্চুৰী হিচাপেও জনা যায় এষ্টাব্লিছ হৈছে 1989ত দিহিং পাটকাই ৱাইল্ড লাইফ চেঞ্চুৰী এষ্টাব্লিছ হৈছে 2004ত দেন গৰমপানী ৱাইল্ড লাইফ চেঞ্চুৰী এষ্টাব্লিছ হৈছে 2003ত হলংপাৰা ৱাইল্ড লাইফ চেঞ্চুৰী এষ্টাব্লিছ হৈছে 1997ত পবিতৰা ৱাইল্ড লাইফ চেঞ্চুৰী এষ্টাব্লিছ হৈছে 1987ত এতিয়া আহিছোঁ আমি এৰিয়া অৰ্থাৎ মাটিকালিলৈ প্ৰথমতে আমি জানিম বুঢ়া চাপৰি ৱাইল্ড লাইফ চেঞ্চুৰী ইয়াৰ মাটিকালি হ'ল 44.06 স্কুৱেৰ কিলোমিটাৰ দীপৰ বিল ৱাইল্ড লাইফ চেঞ্চুৰী যাক বাৰ্ড চেঞ্চুৰী হিচাপেও জনা যায় ইয়াৰ টোটেল এৰিয়া হ'ল 4.14 স্কুৱেৰ কিলোমিটাৰ দিহিং পাটকাই ৱাইল্ড লাইফ চেঞ্চুৰী ইয়াৰ এৰিয়া হ'ল 111.19 স্কুৱেৰ কিলোমিটাৰ গৰমপানী ৱাইল্ড লাইফ চেঞ্চুৰীৰ এৰিয়া হ'ল 6.05 স্কুৱেৰ কিলোমিটাৰ লগতে হলংপাৰা ৱাইল্ড লাইফ চেঞ্চুৰীৰ এৰিয়া হ'ল 20.98 স্কুৱেৰ কিলোমিটাৰ নম্বৰ 18ত আছে পবিতৰা ৱাইল্ড লাইফ চেঞ্চুৰী আৰু ইয়াৰ এৰিয়া হ'ল 38.80 স্কুৱেৰ কিলোমিটাৰ এতিয়া আহিছোঁ আমি ফেমাছ ফৰ কোনটো ৱাইল্ড লাইফ চেঞ্চুৰী কিহৰ কাৰণে বিখ্যাত নম্বৰ 13 বুঢ়া চাপৰি ৱাইল্ড লাইফ চেঞ্চুৰী ইয়াত বেংগল ফ্লৰেচিয়ান আৰু এশিঙীয়া গড় পোৱা যায় নম্বৰ 14 আছে দীপৰ বিল ৱাইল্ড লাইফ চেঞ্চুৰী দীপৰ বিল ৱাইল্ড লাইফ চেঞ্চুৰীৰ বাৰ্ড চেঞ্চুৰী হিচাপে জনা যায় গতিকে ই চৰাইৰ কাৰণে বিখ্যাত নম্বৰ 15ত আছে দিহিং পাটকাই ৱাইল্ড লাইফ চেঞ্চুৰী আৰু ইয়াত গল্ডেন কেট পোৱা যায় নম্বৰ 16ত আছে গৰমপানী ৱাইল্ড লাইফ চেঞ্চুৰী ই বেচিকেলি ৱাটাৰফলছ আৰু হট স্প্ৰিঙৰ কাৰণে বিখ্যাত নম্বৰ 17ত আছে হলংপাৰা ৱাইল্ড লাইফ চেঞ্চুৰী ইয়াত হলুক গিবনছ পোৱা যায় আৰু নম্বৰ 18ত আছে পবিতৰা ৱাইল্ড লাইফ চেঞ্চুৰী আৰু ই এশিঙীয়া গড়ৰ কাৰণে বিখ্যাত Thanks a lot for watching our video. আপোনাৰ দিনটো শুভ হওক ধন্যবাদ